প্ৰতিবছৰে 25 জুনত দেশজুৰি পালন হ'ব সংবিধান হত্যা দিবস কেন্দ্ৰীয় চৰকাৰে জাৰি কৰিছে অধিসূচনা 1975 চনৰ 25 জুনত জৰুৰী অৱস্থা ঘোষণা কৰিছিল ইন্দিৰা গান্ধীয়ে এক্স হেণ্ডেল যোগে অধিসূচনাৰ কথা ৰাজহুৱা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ পিছতো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সামাজিক মাধ্যম যোগে পোষ্ট কেনেদৰে সংবিধানক হত্যা কৰা হৈছিল প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ কালত ভাৰতৰ ইতিহাসত কলা অধ্যায়ৰ সূচনা কৰিছিল জৰুৰীকালীন অৱস্থাৰ ঘোষণাই সেই সময়ছোৱাত আতিশয্যৰ বলি হোৱা লোকসকলকো শ্ৰদ্ধা জনোৱাৰ উদ্দেশ্যে পালন কৰা হ'ব সংবিধান হত্যা দিৱস এক্স হেণ্ডেল যোগে এই মন্তব্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ গৃহমন্ত্ৰী অমিত শ্বাহেও জৰুৰী অৱস্থাৰ কথা উল্লেখ কৰি এক্স হেণ্ডেল যোগে কয় প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে চলাইছিল একনায়কত্ববাদী শাসন ভাৰতীয় গণতন্ত্ৰৰ আত্মাক আঘাত কৰিছিল জৰুৰী অৱস্থাৰ ঘোষণায়